লটাস ফাইন আর্ট এন্ড ক্রাফটৰ উদ্যোগত ছাত্র-ছাত্রী ক্যানভাস ড্রয়িং কলাজ ক্লাস পেইন্টিং প্রশিক্ষণ উদালগুৰি জিলাৰ ফাইন আর্ট এন্ড ক্রাফট চিত্রকলা শিক্ষাৰ অন্যতম শিক্ষানুষ্ঠান টংলাস্থিত লটাস ফাইন আর্ট এন্ড ক্রাফট স্কুল আৰু ভিজুয়েল আর্ট এন্ড ক্রাফট সোসাইটির উদ্যোগত অনুষ্ঠিত হওয়া তিনিদিনীয়া গ্রীষ্মকালীন কারুকলা আৰু চারুকলার আজি সামৰণি পৰে। প্রেসিডেন্সি সিনিয়র সেকেন্ডারি স্কুলত অনুষ্ঠিত হওয়া কর্মশালাত ছাত্র-ছাত্রীক একরেলিফ পেইন্টিং, গ্লাস পেইন্টিং, কলাজ পেইন্টিং আর পেপার ওয়ার্ক শিকা হয়। আজি সামরণি অনুষ্ঠানত চিত্রকলা প্রদর্শনীর দ্বারা উদ্বোধন করার লগতে মুকলি সভাত সভাপতিত্ব করে সাংস্কৃতিক মহাসভা অসমর কার্যকরী সভাপতি ডক্টর হরিরাম দাস। আনহাতে পরিচালনা করে লটাস ফাইন আর্ট এন্ড ক্রাফটর অধ্যক্ষ রঞ্জন সূত্রধারে। শিকি থাকা কিমান দিন হল? তিনদিন। কি কি শিকিলা? আৰু কেনেকুৱা লাগিছে শিকি? এনে ঘৰত থাকি কি কৰা? ভাল লাগিছে, মানে কিছুমান নজনা কথা শিকিব পাৰিছা? হয়, আমাৰ সভাধ্যক্ষ গুৰু ৰঞ্জন কুমাৰ সত্ৰৰ নেতৃত্বত আমাৰ তিনিদিনীয়াকৈ গ্ৰীষ্মকালীন কৰ্মশালা অনুষ্ঠিত কৰাইছিলে লটাছ ফাইন আৰ্ট এণ্ড ক্ৰাফ্ট স্কুলৰ উদ্যোগত প্ৰেচিডেন্সি চিনিয়ৰ ছেকেণ্ডাৰী স্কুলত। আমি তিনিদিন হিচাপে আজি অনুষ্ঠিত দিম আৰু সেই হিচাপে আমি আজি প্ৰায়বোৰ কাৰ্যসূচীৰ ভিতৰত আমি এতিয়া গ্লাছ পেইণ্টিং কাৰ্যসূচীসমূহ অনুষ্ঠিত কৰি আছোঁ। তাৰে ভিতৰত আমাৰ ছাত্ৰ ছাত্ৰীসকলে এইবিলাক গ্লাছ পেইণ্টিং ধুনীয়াকৈ অংকন কৰিছে। আমাৰ ছাত্ৰ ছাত্ৰীসকলে ধুনীয়াকৈ এনেকৈ গ্লাছ পেইণ্টিঙৰ কৰ্মসমূহ কৰি যাই আছে। আৰু কি কি বিষয়ৰ ওপৰত শিকোৱা হৈছে? হয়, আমাৰ এক্ৰিলিক পেইণ্টিং, তাৰপাছত কলাজ, গ্লাছ পেইণ্টিং আৰু ক্ৰাফ্ট এনেকুৱাৰ ওপৰত বস্তুবিলাক দিয়া হৈছে। কেনভাছ? হয়, কেনভাছৰ ওপৰত দিয়া হৈছে এক্ৰিলিক পেইণ্টিংখিনি। আৰু আমাৰ এই কৰ্মশালাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে উপকৃত হৈছে বুলি মই ভাবোঁ। কিমানমান ছাত্ৰ ছাত্ৰী হ'ব? আমাৰ ইয়াতে কমেও 25 জনৰ ছাত্ৰ। প্ৰশিক্ষক হিচাপে বাহিৰৰ পৰা আহিছে কোনো? প্ৰশিক্ষক হিচাপে আহিছে, আমাৰ ভ্ৰমণৰ পৰা আহিছে। আচ্ছা, তোমালোকে ইয়াতে কিমান দিন হ'ল ইয়াতে শিকি থাকা? কি কি শিকিছা? আৰু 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 কেনেকুৱা লাগিছে? ভাল লাগিছে। এনে ঘৰত থাকিলে কি কৰা তুমি? এতিয়া পিছে মোবাইল চাবানে নাই? এতিয়া আহিবা, ভাল লাগিছে নেকি? এই তিনিদিনীয়া কৰ্মশালাৰ যোগেদি ল'ৰা ছোৱালী যথেষ্ট উপকৃত হ'ব। এই গ্ৰীষ্মকালীন এই শিবিৰবিলাক অসমৰ প্ৰান্তে প্ৰান্তে স্কুলে, বিদ্যালয়ে, মহাবিদ্যালয়ত অনুষ্ঠিত হৈ আহিছে। আৰু এইবাৰ নতুনকৈ অসম চৰকাৰে উদ্যোগ এটা লৈছে, প্ৰতিটো স্কুল বিদ্যালয়ত কৰ্মশালা ন তাৰিখে তেওঁলোকে ঘোষণা কৰিছে, 10 দিনা কৰ্মশালা অনুষ্ঠিত কৰিছে। আমাৰ টংলা ভেৰগাঁৱতো এই অনুষ্ঠান চৰকাৰীভাৱে কৰিছে, কিন্তু এইবাৰে আচলতে চৰকাৰীভাৱে কৰিছে। কিন্তু ৰঞ্জন কুমাৰ সত্ৰধৰ দেৱে তেখেতে আজি বহু বছৰ ধৰি ল'ৰা ছোৱালীখিনিক উপকৃত কৰি আহিছে। তেওঁলোকে কাগজৰ বনোৱা বিভিন্ন বস্তু, মাটিৰ সামগ্ৰীৰে বিভিন্ন বস্তু, মুখাশিল্প আদি কৰি তেখেতে যথেষ্ট বাহিৰৰ পৰা প্ৰশিক্ষক আনি তেওঁ ইয়াতে আমাৰ ল'ৰা ছোৱালীক উঠি অহা ল'ৰা ছোৱালীক। টংলাৰ পৰা অৰূপৰ ৰিপৰ্ট, নিউজ 365 অসম।